হয়, কৰোণা ভাইৰাছে কালৰূপে থিয় দিলে মানুহৰ জীৱন জীৱিকা পথত। সকলো মানুহে দিগদাৰ হ'ল, কিন্তু আটাইতকৈ প্ৰভাৱ পৰিলে আমাৰ সাংস্কৃতিক কৰ্মীসকলৰ ওপৰত। আজি দুবছৰ দিন আমাৰ প্ৰগ্ৰেম নাই, গতিকে পইচা পাতিও একেবাৰে নাইকিয়া হ'ল। এইবাৰ বিহু হ'ব বুলি শুনিছোঁ, মুক্তমানে বিহু পতা হ'ব বুলি কৈছে, গতিকে অসমৰ ৰাইজ সাজু হৈছে বিহু পাতিবলৈ। আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমালৈ ফোন আহিছে যে বিহু গীত গাবলৈ যাব লাগে, আৰু সেইমতে আমিও বিহু গীত গাবলৈ কঁকালত টঙালি গ'লোঁ। শেহতীয়াকৈ বিহুক লৈ অকণমান বিতৰ্ক হৈছিল, এই ক্ষেত্ৰত কি ক'ব? বিতৰ্কৰ চিতৰ্কৰ সেইবিলাক মই নাজানো, মই সম্পূৰ্ণ বিপিন চাওদাং হিচাপে কৈছোঁ। বিতৰ্কৰ সেইবিলাক সম্পূৰ্ণ আওকাণ কৰিছোঁ মই এবাৰ, সম্পূৰ্ণ বিহুৰ কাৰণে সাজু হৈছোঁ, বিহু গাম এবাৰ। কিমান এতিয়ালৈকে কিমানমান বিহু হৈছেগৈ আপোনাৰ? আহি আছে, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ফোন কৰি আছে বিহু। এতিয়াতো আমাৰ জেঠ মাহতো বিহু বুক হৈছে, আৰু প্ৰথম বিহুৰ আদৰণি হৈছে, চবতে বুক হৈছে। গতিকে মই নাভাবোঁ যে অসমীয়া ৰাইজে বিহু নেপাতিব। এবাৰ বিহু পাতিম বুলি লৈছে, যদি মাজতে কৰোণা আহি আকৌ আগৰ পিছৰ নিচিনা দিগদাৰ কৰে নাজানো, কিন্তু অসমৰ ৰাইজে একদম মুক্ত মনে এবাৰ বিহু পাতিবলৈ লৈছে। আমি মুক্ত মনে কঁকালত টঙালি বান্ধিছোঁ বিহু কৰিব। বিহুক লৈ কিছুমানে বিতৰ্ক কৰিছে, তেওঁলোকক কিবা আহ্বান জনাব নেকি? যিহেতু আপোনাৰ পৰা মই নাজানো, সেইটো চবৰে নিজৰ নিজৰ কথা। কোনোবাই বিতৰ্ক কৰিছে, কোনোবাই নাই কৰা, সেইবোৰ তেওঁতো নিজস্ব কথা। মই খালী বিপিন চাওদাং হিচাপে কৈছোঁ, মই বিতৰ্কৰ চিতৰ্কৰ মাজত নাই। মই এবাৰ বিহু অসমৰ ৰাইজৰ লগত আছোঁ, আৰু বিহু বলীয়া ৰাইজৰ লগত আছোঁ। মই বিহু গাবলৈ যাম, আৰু সেইকাৰণে মই গায়ে দিছোঁ, মৰম লগাই লগাই, ঐ মৰম লগাই লগাই, এমাজনী কৰি দিম পাগলী, এমাজনী কৰি দিম পাগলী, এমাজনী যিদিনা তোমাক অকল হৰে কাষতে পাম। নমস্কাৰ।